everyone, welcome to Competition Care Current Affairs Daily. আৰু এইখিনি হৈছে আজিৰ কন্টেন্ট সমূহ যিবোৰ আমি ডিসকাস কৰিম আৰু আমাৰ ফাৰ্স্ট টপিকটো লোৱা হৈছে the Assam Tribune পৰা Satyagraha Ahimsa inspired global leaders, and this particular topic is important from GS paper 1 Modern India সন্দৰ্ভত লগতে GS paper 4 ethics to a particular topics black ideologies black important হৈ পৰে directly হয়তো এনেকা প্ৰশ্ন সুধি দিব পাৰে about সত্যাগ্ৰহ হওক আহিমসা হওক right so এই editorial যদি আমি মূল essence টো বুজিবলৈ চাও ইয়াত বিশেষকৈ কথা পতা হৈছে about ভাৰতৰ স্বাধীনতা সংগ্ৰামৰ কথা যেটো আমাৰ জাৰ্নি আছিল আৰু যেনেকে আমি হে আমাৰ ইন্ডিপেন্ডেন্স achieve কৰিলো গুটে মডাৰ্ন ওয়াৰ্ল্ডৰ হিষ্ট্ৰীত হেতু এটা সিগনিফিকেন্ট ল্যান্ডমাৰ্ক হৈ উঠিছিল ঠিক আছে আৰু এই স্বাধীনতা সংগ্ৰামৰ যেটো মূল ভেটি আমি যদি চাও that was satyagraha and ahimsa right so these were the foundational principles of India's struggle for freedom না বহুতে ক'ব পাৰে অকল এইখিনিয়ে নাছিলে বেলেগ বহুতখিনি হাত আসলতে ইয়াত অবদান আছিল right নতুন নতুন ধে আইডিওলজিস আহিছিলে ধে ফ্ৰেগমেন্টস আসলে তেওঁলোকে সবে আসলে সংগ্ৰামত হে কৈছে yes we can't deny that fact but লগতে কি হয় গান্ধীৰ এনেকুৱা ধৰণৰ আইডিওলজিসৰ কাৰণে which was totally different and it was unique in itself right এটা যদি আমি দেখিছো ভায়োলেন্স ইত্যাদি হৈ থাকে এটো লাগি আমাৰ অধিকাৰ লবলে গুটে মাৰি কাটি হেক কৰে সো এনেকে মানুহৰ জীৱনটো হে গুটে ধ্বংস হৈ যায় ঠিক আছে কিমান ব্লাড শেড হলহেতেন ঠিকান নাই কিন্তু এনেকুৱা কিছুমান ইউনিক তেও যেটো ট্যাকটিক্স ললে বা ইউনিক যিখিনি আইডিওলজিস ললে তাৰ অধীনত আসলতে যিমানখিনি ব্লাড শেড হ'ব লগা আছিল হেখিনি নহলে হেখিনি ৰুট কৰিব পৰা গল ৰাইট লগতে এটো এটা বেলেগ ধৰণৰ এটা ঢৌ তুলি উঠিলে বহুত মাস ইনভলভমেন্ট হৈ গল ৰাইট ইমান বেছি পাৱাৰফুল আছিল ৰাইট আৰু এইবিলাকৰ কাৰণে আসলে যিখিনি ওয়াৰ্ল্ড বেলেগ লিডাৰ্স আছিল তেওঁলোকে বহুত বেছি ইনফ্লুয়েন্স হৈছিল বহুতখিনি ইনফ্লুয়েন্স হোৱাৰ কাৰণে তেওঁলোকে ব্ৰিটিছসকলকো বহুত প্ৰেছাৰ দিলে যে it's high time they should give us the freedom right so গান্ধীৰ এটা আপোনালোকে নিশ্চয় শুনিছে চাগে এটা কোট আছে an eye for eye make the whole world blind ঠিক আছে সো এটা এজন ব্ৰিটিছক মাৰিবলে গৈ ব্ৰিটিছে আকৌ ইটুক মাৰি আমাৰ ইন্ডিয়ান সকলক মাৰিব এনেকে কৈ কিনি কি হলহেতেন হনে গুটেখিনি আসলে গুটে ব্লাড শেড হৈ গলহেতেন গুটে তেজৰে ৰাঙলি হৈ পৰিলেহেতেন কিন্তু হেখিনি নহয় এনেকুৱা আইডিওলজিছে আসলে হে ব্লাড শেড খিনি ৰখাবলে বহুত ডাঙৰ এটা যোগদান দিলে ঠিক আছে সো ইয়াতে আমি প্ৰথমৰ পৰা আৰম্ভ কৰো about the role of Mahatma Gandhi ঠিক আছে সো এইখিনি আইডিওলজি তেওঁৱে লৈ আনিছিলে so Mahatma Gandhi was the architect of India's struggle with a deep understanding of guiding millions of colonized people ঠিক আছে so ইয়াৰ আগতে আমি দেখিছো বহুতখিনি ফ্ৰেগমেন্টেড হৈ আছিল আৰু যেটো পলিটিক্যাল অ্যাৱেকেনিং ফাৰ্স্ট বেংগলত আহিছিল ঠিক আছে তাত বহুতখিনি এডুকেটেড ইন্ডিয়ানস আহিছিল তাত তেওঁলোকে বুজিব পাৰিছিল যে একচুয়ালি ব্ৰিটিছ সকলে কি কৰি আছে হয়নে সো হেবিলাক ফ্ৰেগ কিন্তু কিছুমান ধৰক জুনে ভাল লাভ উঠাই আছিল যে জামিনদাৰ সকল হওক বা বাকি প্ৰিন্সলি ষ্টেট সকল হওক হে এই ইউনিটিটো নাছিলে ৰাইট অকল নিজৰ স্বাৰ্থৰ কাৰণে হে আসলতে তেওঁলোকে কোৰ্স অফ অ্যাকশন হৈ আছিল বাট লেটাৰ যেটা গান্ধী আহিলে গুটে মাস মোবিলাইজ কৰি পেলালে ঠিক আছে তেওঁ আইডিওলজিস বিলাকে সবকে আপলোড কৰিলে বহুতখিনি আসলে আৰু হেতু ইমান ষ্ট্ৰং আছিল মানুহে কয় নন ভায়োলেন্স একচুয়ালি সাবমিশন কৰা হয় নিজকে আসলে বহুত নতুন নতুন ক্ৰিটিক্স বিলাকে জিটি কথা কয় বাট হেখিনি আমি এটা ভালকে বুজিম যে নন ভায়োলেন্স আসলে কাৰেজৰ প্ৰতীক হে আছিল ঠিক আছে so Gandhiji's philosophy of non-violence and passive resistance was foundation of the movement his belief in the strength of the non-violence and to influence the global leaders ঠিক আছে আৰু এনেকুৱা ধৰণৰ টপিক আপোনালোকে UPSC ত পাই থাকিব দেখি থাকিব যে তেওঁ আইডিওলজিসৰ ক্ষেত্ৰত ৰাইট গান্ধীয়ান যেটো ফেজ হয় ইম্পৰ্টেন্ট হয় তেনেকুৱা ধৰণৰ প্ৰশ্ন পাব পাৰে ঠিক আছে অলৰাইট so Gandhi's principles of non-violence and satyagraha যেটো আমি চাও Gandhi's principle of non-violence and satyagraha were deeply intertwined ঠিক আছে ইটু লগত হিটু জড়িত হৈ আছে and satyagraha which means truth force or holding on to the truth and soul force was a strategy for using non-violent means to confront injustice ঠিক আছে so এটা ব্ৰিটিছ সকলে কৈছে আমি বহুতখিনি ইনফেৰিয়ৰ হয় ঠিক আছে আমি ব্ল্যাক আমাৰ ৰেস তো কমান বেলেগ হয়
সিহঁতে বহুত superior kind of হয় যদি আমি তেনেকৈ ভাবি লওঁ কেনেকৈ হ'ব বাট যেতিয়া আমি সেই আসল ট্ৰুথটো আমি গম পাম যে আমি এনেকুৱা এটা জোনত আছোঁ য'ত সান পৰে সানৰ লাইটবিলাক পৰে ঠিক আছে চ' ইয়াত সেইবিলাকে আচলতে আমাৰ যিটো মেলানিন থাকে আমাৰ স্কিনত ঠিক আছে সেইবিলাক ইনফ্লুৱেঞ্চ কৰে আৰু তেনেকৈ আমি আচলতে আমাৰ কালাৰটো পাওঁ ঠিক আছে চ' ইহঁতি যিহেতু এনেকুৱা কুল ৰিজনত থাকে চ' সিহঁতৰ সেনেকৈ কালাৰটো বেলেগ ধৰণৰ হৈ যায় ঠিক আছে সেইবিলাক আমি যেতিয়া এডুকেট হৈ আমি বুজি পাম আৰু আমি যেতিয়া গম পাম যে আমাৰ যেতিয়া অতীতত আমি যদি চাওঁ আমাৰ চিভিলাইজেশ্যনৰ কথা আমি চাওঁ আমি কিমান আগবঢ়া আছিলোঁ নালন্দা যিটো ইউনিভাৰ্চিটি গোটেই ৱৰ্ল্ডৰ মানুহ সেইখিনি আমাৰ ভাৰতলৈ আহিছিলে পঢ়িবলৈ চ' ইয়াত কোনো superior inferior কথা নাহে ঠিক আছে we all are humans যেতিয়া আমি সেই ট্ৰুথটো গম পাম চ' ইহঁতৰ কথা আমাক এনেও একো মেটাৰ নকৰে that is satyagraha that is truth যে we are humans আমাক সকলোকে ভগৱানে একে ধৰণৰ কেপাচিটি দিছে it's all about আমি কেনেকৈ চেনেলাইজ কৰিছোঁ ৰাইট কোনোবা এজনে কৈ দিলে যে আমি তলৰ মানুহ হয় আমি তলৰ হৈ নাযাওঁ we all have the similar kind of innate capabilities in ourselves right it's all about how we are channelizing it right so it was based on the belief that truth and morality were on the side of oppressed and by bearing suffering in a non-violent manner they could awaken the conscious and the oppressor ঠিক আছে so এইটো এটা psychological tacticsও হয় যেতিয়া এজন মানুহ এতিয়া আপোনালোকে চাব আপুনি হয় এয়া আৰু ইয়াত এজন মানুহ এই মানুহজনে যদি এনি টাইম অপ্ৰেছ কৰি থাকে বা আপোনাক গালি গালাজ পাই থাকে আপুনি ৰিয়েক্ট কৰিলে সেই মানুহজন আৰু সেই ফুয়েলটো পাই যাব once you don't react on such things this person will automatically get suppressed ঠিক আছে চ' তেনেকুৱা কিছুমান আইডিঅলজিও হয় চ' তেওঁ সেইখিনি বস্তু লৈ আনিছিলে চ' ব্ৰিটিছসকলে তেওঁলোকে যিটো ক্লেৰিফিকেশ্যন দিছিলে ডেট ইজ যে আমি বহুতখিনি অপ্ৰেছড হৈ আছোঁ আৰু আমাক আচলতে লিবাৰেট কৰিবলৈহে তেওঁলোকে আমাক কলনাইজ কৰিছে বাট আণ্ডাৰ ডেট কাৰ্ভ তেওঁলোকে গোটেই আমাক এক্সপ্লইট কৰি আছিলে কিমান ট্ৰিলিয়নছ অফ মানি তেওঁলোকে লৈ গৈছিলে লুটি সেইখিনি বনাইছে ৰাইট তেওঁলোকে ব্ৰিটিছৰ গোটেই যিমানখিনি ইণ্ডাষ্ট্ৰিয়েল ৰিভলিউশ্যন হওক যিখিনি ৰ মেটেৰিয়েলছো দৰকাৰ হৈছে সেইখিনিও ভাৰতৰ পৰাই লৈ গৈছিলে ৰাইট চ' তেওঁলোকে সেইখিনি কৰিছে যেতিয়া আমি সেই সঁচা কথাটো গম পালোঁ ৰাইট আৰু যেতিয়া আমি সেই কাৰেজ দেখাই কিনি নন ভাইলেঞ্চ মিনছত আছোঁ ইটছ অল এবাউট হাউ ইউ বিহেভ হাউ ইউ ৰিয়েক্ট টু ছাচ থিংছ ৰাইট চ' তেনেকুৱা আছিলে তেওঁৰ আইডিঅলজিটো ইট ৱাজ ৰিয়েলি ইউনিক ইন ইটছেল্ফ So through Satyagraha, Gandhi aimed to expose the inherent injustice of a situation and win the hearts and minds of both the oppressor and the public. ঠিক আছে so এইটোৱে আসলে গোটেই মাছ মোবিলাইজেশ্যনৰ ফালে লৈ গ'ল ঠিক আছে so Gandhi's commitment to the non-violence was so steadfast তেওঁ বহুতখিনি আসলে ইয়াত একেবাৰে পুৰা sticking to his principles right so যেতিয়া তেওঁ দেখিলে যে যিটো চৰি চৰা ইনসিডেন্ট আপোনালোকে নিশ্চয় জানে যেতিয়া ভায়োলেন্ট ৰূপ ললে তেওঁ লগালগ এই নন কোঅপাৰেশ্যন মুভমেন্টৰ পৰা আসলে উইথড্ৰ কৰি ললে ঠিক আছে কাৰণ তেওঁ যিখিনি আইডিঅলজি আছিলে দ্যাট ইজ ষ্ট্ৰিক্ট ষ্টিকিং টু দ্য নন ভায়োলেন্স এণ্ড সত্যাগ্ৰহ ৰাইট চ' সেইখিনি এক্সাম্পলো আমি দিব পাৰোঁ So আমি ক'ব পাৰোঁ যে in essence Gandhi's non-violence was not passive submission বহুতে কয় যে এইটো এটা submission কৰা হ'ল সেই আচলতে নিজৰ উইকনেছটোহে প্ৰকাশ কৰা হৈছে এনেকুৱা বহুত আজিকালি ক্ৰিটিক্সবিলাকে কৈ থাকে কিমান মিম ওলাই থাকে ৰাইট চ' এইটো বেয়া লাগে যিহে চব মানুহৰ কিছুমান ভাল গুণ থাকে কিছুমান বেয়া গুণ থাকে right so over the years jote manuhakol he beya gun khini uliyai thake right that is not justified we can't deny the fact that he has a significant impact in our independence journey right so it was a courageous and an active stance against the oppression that aimed to bring about genuine social change it demanded a deep commitment to the truth empathy and self-discipline with the ultimate goal of transforming individuals societies and even nations ঠিক আছে So এইখিনি আমি জানি থোৱাটো ভাল এক্সামত প্ৰায় হুদিয়ে থাকে সো তাতো আমাৰ হেল্প হৈ যাব ঠিক আছে আৰু এই এডিটৰিয়েলটোত এমএন ৰয় কন্ট্ৰিবিউশন টু ফ্ৰীডমৰ কথা উল্লেখ কৰা হৈছিল ঠিক আছে তেওঁ যিখিনি আইডিঅলজিজ হয় সেইখিনি কথাও ইয়াত মেনশন কৰিছে আৰু এইখিনি ইম্পৰ্টেন্টটো হয় ঠিক আছে সো এমএন ৰয়'s contribution to freedom revolved around his philosophy of radical humanism
which emphasized human dignity, individualism and rationalism. ঠিক আছে আৰু তেখেতে তিনিটা মূল পিলাৰৰ কথা বাৰে বাৰে কৈ থাকে, that is humanism, individualism আৰু rationalism. সো ইয়াৰ বিষয়ে আমি চাই লোৱাটো ভাল হ'ব। আমাৰ যিকোনো এথিক্সত এনেকুৱা ধৰণৰ এনসাৰবিলাক, এনেকুৱা ধৰণৰ আইডিঅলজিজ বিলাক আমি মেনশন কৰিব পাৰো, ৰাইট? আৰু লগতে এনেকুৱা ধৰণৰ যদি এক্সাম্পল দি দিব পাৰো তেতিয়াও ভাল হৈ উঠে, ঠিক আছে? সো হিউম্যানিজম কি হয়? So Roy's humanism emphasized the inherent dignity and worth of every individual. ঠিক আছে, সো তেওঁ এই হিউম্যানিজমৰ ফালে আসলতে এই পিলাৰটো তেওঁ বহুতখিনি স্ট্ৰেছ দিছিলে। He believed that human beings were capable of rational thought and ethical behavior, which should be the foundation of society. ঠিক আছে, যদি societyখনে এনেকুৱা ধৰণৰ আইডিঅলজিজ বিলাক ইনকালকেট কৰি লয়, then think কিমান ধুনীয়া আমাৰ সোসাইটিখন হৈ গ'লহেঁতেন, ৰাইট? সো এটা ইমান ফ্ৰেগমেন্টস অফ আৱাৰ সোসাইটি, আইডিঅলজিজ বিলাক বহুত ডিফাৰেণ্ট আছে, হৈ পৰি আছে। এতিয়া যিমানখিনি সোশ্যাল মিডিয়া হৈ আহিছে আৰু ডিফাৰেণ্ট আমি দেখিছো ভিউজ বিলাক ইভলভ হৈ আছে, ৰাইট? বাট যদি আমি সববোৰ কাটি মেলি চাওঁ, একেবাৰে হিপাত গৈ যদি এনেকুৱা ধৰণৰ আইডিঅলজিজ বিলাক থাকে, তেতিয়া সেই সোসাইটিখন ভাল দিশত আসলে আগবাঢ়িব পাৰে। দ্বিতীয়তে আসলে individualism. So yet Roy recognized the importance of individual rights and autonomy. He believed that the individuals should have freedom to develop their capacities, pursue their interests and make choices that lead to sufficient fulfillment. Very important. আৰু এই বছৰ আসলতে মেইনছত GS পেপাৰ 2 এটা প্ৰশ্ন সুধিছিলে যে the basic purpose of development is to enlarge people's choice, elucidated in the light of the government policies and intervention for development in India. ঠিক আছে, সো এটা কি হয়, MGNREGA লৈ আনা হৈছে 100 টকাকে দিয়ে, 100 দিনৰ কাৰণে আসলতে হে 100 টকাকে এটা নিদিয়ে, এটা বেলেগ হ'ল। বাট আগতে 100 টকাকে তেনেকুৱা দিছিলে, যেতিয়া মই ফাৰ্স্ট শুনিছিলো এইবিলাক কথা, এতিয়া চাগে এইবিলাক ইভলভ হৈ উঠিছে। সো 100 ডেজৰ কাৰণে দিয়ে, তেওঁলোকক এমপ্লয়মেন্ট দিয়ে। এতিয়া তেওঁলোকৰ ওচৰত বেলেগ কোনো ধৰণৰ কাম নাই, হয়নে? সো দে আৰ ফৰ্চড টু ডু such things। বা আমি দেখিছো যিসকল দালিত লোকসকলৰ, ৰাইট? আমাৰ ইমান অসমত তেনেকুৱা প্ৰিভেলেন্ট নাই, তেওঁলোকে অকল মেনুৱেল স্কেভেঞ্জিঙৰে কাম পায় আৰু বেলেগ একো নাপায়, তেওঁলোকৰ বেলেগ টেলেণ্ট থাকিলেও তেওঁলোকে নাপায়, ঠিক আছে? সো সেই কামটো তেওঁলোককে দিয়া হয়, হয়নে? সো তেওঁলোকৰ বেলেগ চইচ নাই। এতিয়া যদি আমাৰ গভৰ্নমেণ্টখনে তেওঁলোকক সেই চইচ এটা দি দিব পাৰে যে নিজৰ ইন্টাৰেষ্ট মতে ইউ কেন পাৰসিউ ইয়ৰ ইন্টাৰেষ্ট, ৰাইট? ইউ কেন প্ৰস্পাৰ ইন ইয়ৰ ওন ডমেইন, ঠিক আছে? সেইটো আসলতে তেওঁলোকক এটা চইচ দিয়া হ'ব, ঠিক আছে? সো যেনেকে ধৰক আজিকালি কিমান আহিছে, ষ্টিমুলাছ কৰা হৈছে নতুনকে স্বয়ং স্কিমৰ অন্তৰ্গতত আমি দেখিছো সিড মানি এটা দিয়া হৈছে এণ্টাৰপ্ৰেনিয়ৰসকলক, বা যিটো স্বনিধি স্কিম, তাতো ষ্ট্ৰীট ভেণ্ডাৰ্ছ সকলক দিয়া হৈছে। সো তেওঁলোকে সেই সিড মানিটো লৈ কি তেওঁ যেনেকে বিচাৰিছে তেনেকে কিছুমান নতুন এমপ্লয়মেন্ট জেনাৰেট কৰিব পাৰে নিজৰ কাৰণে, হয়নে? তেনেকুৱা ধৰণৰ আজিকালি আমি দেখা পোৱা গৈছে। আজি ইউ আৰ নট বাউণ্ড টু ডু such things, rather than that তেওঁলোকক এটা চইচ প্ৰভাইড কৰা হৈছে, ৰাইট? সো ইট ইজ ইম্পৰ্টেণ্ট। দিছে এইবিলাকক ইউ মাষ্ট বি ভেৰি মাছ এনালিটিকেল টু এটেম্প such question। তেনেকুৱাতো আপোনালোকে ক'তো ৰেডিমেড এনচাৰ নাপায়, ঠিক আছে? and that is good in a way, or else আপোনালোকে যদি ৰেডিমেড এনসাৰে পাই গৈ থাকে, মোস্টলি আপোনাৰ গোটেই কাউন্টাৰ পাৰ্ট সকলে সবে হেখিনিয়ে আসলে পঢ়ি শুনি তাতেই লিখি দিব, ৰাইট? সো আপোনাৰ ইউনিকনেছ কি থাকিলে, যেতিয়া এনেকুৱা এনালিটিকেল হৈ পৰে, আপোনালোকৰ যিমানখিনি বস্তুখিনি চালি জাৰি চোৱা যিটো কেপাচিটি, সেইটো আৰু ইভলভ হৈ উঠে, ঠিক আছে? সো এনেকুৱা ধৰণৰ এনালিটিকেল কুৱেশ্যনছ বিলাক এবাৰ সুধিছিলে, ৰাইট? সো বি প্ৰিপেয়াৰ্ড, বি এনালিটিকেল, এনেকৈ ধৰণৰ ব্ৰেইন ষ্টৰ্মিং কৰি থাকিব, হাউ ইউ কেন লিংক দ্য টপিকছ, ৰাইট? লগতে ৰেচনেলিজমৰ কথাও তেওঁ কৈছিলে, পিলাৰ এটা দিছিলে এমএন ৰয়। সো ৰেচনেলিজম এজ এ পিলাৰ অফ ৰেডিকেল হিউমেনিজম প্ৰমোটেড দ্য ইউজ অফ ৰিজন এণ্ড ক্ৰিটিকেল থিংকিং। ভেৰি ইম্পৰ্টেণ্ট। আমি যদি ক্ৰিটিকেল থিংকিং কৰোঁ বহুত হেল্প হৈ পৰে, ৰাইট? অকণমান চাইণ্টিফিক টেম্পাৰমেণ্ট যদি লৈ আনো, ৰয় এডভোকেটেড দ্য ছ'চাইটি ৱেৰ ডিচিশ্যনছ এণ্ড বিলিভ ৱেৰ বেছড অন এভিডেন্স, লজিক এণ্ড ৰেচনেল ডিছক'ৰ্ছ ৰেডাৰ দেন ডগমা or superstition, ঠিক আছে? যদি superstitious হৈ থাকে, দেখো এতিয়া আমি দেখিছো উইচ হান্টিং হৈ থাকে, কিয় হৈ থাকে উইচ হান্টিং, ঠিক আছে? so that means that particular society is under this superstitious belief, right? যদি তেওঁলোকে ৰেচনেলিজম এনেকুৱা সাইন্টিফিক টেম্পাৰমেণ্ট অকমান লৈ আনে, then definitely তেওঁলোকে সেই সমাজখন আগবাঢ়িব পাৰিব, or else এনেকুৱা ধৰণৰ বিলিভ
আন্ডাৰতে সাপ্ৰেছ হৈ থাকিব ঠিক আছে অলৰাইট সো দিস ওয়ে the ideologies of MN Roy logote তেওঁ self realization কথাও কৈছিলে ঠিক আছে freedom as self realization so for MN Roy freedom was not just about political or external liberation it was deeply tied with the concept of self realization ঠিক আছে অকল political or external liberation পালেই নহব individual level to you must feel that you have achieved the freedom right so now he believed that the true freedom was achieved when individuals were able to fulfill their potential develop their capacities and lead a life aligned with the values and aspirations ঠিক আছে so এই ধৰণৰ ideologies আমাৰ বিষ্ণুপ্ৰসাদ ৰাভাদেৱো আসলে বহুতখিনি আপলোড হৈছিলে দেই so হেখিনি কথাও জানিবলৈ কাৰণ এমএন ৰয় আসলে কমিউনিষ্ট টাইপ আছিল ঠিক আছে ideologies বিলাক তেনেকুৱা আছিল so hekane koisu enakwa bostu blak link koribo lagibo so Roy's idea of freedom went beyond the absence of external constraint it encompassed the pursuit of personal growth knowledge and self awareness all right okay eta ami saw je ji hokol amar global leaders asle thik ase so teoloke keneke asolte gandhiji he principles blakor pa influence hoisile so gandhiji's principle influenced Nelson Mandela and Martin Luther King Jr. ঠিক আছে তেওঁলোকৰ দে কোটস আছে Mandela initially had reservations about non-violence ঠিক আছে তেওঁ প্ৰথমতে non-violence ফালে মাত মাতিছিলে but later যেতিয়া গান্ধীজিৰ এই প্ৰিন্সিপলস বিলাক বহুত ইভলভ হৈ উঠিলে ঠিক আছে গোটে ওয়াৰ্ল্ড লিডাৰ্স সকলে যেতিয়া আদৰি ললে এখিনি তাৰ পিছত he embraced the peaceful methods কাৰণ তেওঁ গম পাইছিলে যে এই peaceful methodsত বহুতখিনি bloodshed ৰখাব পাৰে আৰু it's more powerful in nature ঠিক আছে Mandela's Truth and Reconciliation Commission was inspired by Gandhian principles দেখিছানে and Martin Luther King Jr. found inspiration from the Indian way of winning freedom right so enake dekha pa goise even jeto salt march hoisile amar and Martin Luther King Jr. the salt march in 1930 influenced Martin Luther King Jr. civil rights protest in US dekise keneke bharoto pai ulta influence hoisile King believed in these methods were the morally and practically sound way for oppressed people to fight their rights so enoka dhono examples black handy koi rakhibo you can use in your exam right all right so global impact to joti ami saw of India's freedom struggle ami gom pam nationalist movement globally were influenced by India's approach to freedom British and French colonial powers gradually withdrew from their colonies and countries like Myanmar Indonesia Libya Ghana Morocco Nigeria gained independence following India's example dekhisene so gote eta global impact hoi porisile of India's freedom struggle all right now based on this particular topic eta means practice question dia hoise kindly question black attempt koi thakibo practice koi thakibo so that further apnalokor bahut help hoy thik ase moving on to our next topic it is taken from the Hindu first Indian made MRI scanner and this particular topic is important from GS paper 3 perspective logote prelims to important hoy pore so current context to hoise that first India made MRI scanner to be launched for clinical work in October 2023 This MRI scanner is designed in a way to avoid reliance on liquid helium, instead using liquid nitrogen. ठीक है very important. So की होइसे एटु यार बहुत किनि एग्जांपल्स आमी दिबो पारो प्रथम কথা হল आत्मनिर्भर भारতৰ ফালেও আমি এটো ঢাল পাইছো মানে সেলফ ৰিলায়েন্স আৰু ইয়াতে যেতে প্ৰস্তুত হ'ব সো এমএসএমইউ আসলতে আৰু এটা ভাল বুস্ট এটা পাবো ৰাইট so employment generate কৰিব আৰু আমি আসলতে হে আত্মনিৰ্ভৰ ভাৰতৰ ফালে ঢাল খাই যাম ঠিক আছে আৰু যেহেতু আমি লিকুইড হিলিয়াম বহুত খিনি ইম্পোৰ্ট কৰো ফৰ দ্যাট ইম্পোৰ্ট কষ্ট আমাৰ বহুত গুছি যায় ৰাইট এটা আমি হে হিলিয়ামটো ইম্পোৰ্ট নকৰি যেটো আমাৰ ভাৰততে আছে নাইট্ৰজেন কাৰণ নাইট্ৰজেনটো আটাইতকৈ লাইটেষ্ট গ্যাস হয় ঠিক আছে আৰু ইটস ইজিলি अवेलेबल তাৰ দ্বিতীয়তে আছে হিলিয়াম হিলিয়াম ইজ দা সেকেন্ড লাইটেষ্ট গ্যাস ঠিক আছে আৰু এটো জতে ততে পোৱা না যায় যত গ্যাস ৰিজাৰ্ভস থাকে হেবিলাকতহে পোৱা যায় ঠিক আছে সো হেকানে আমি এটা কি কৰিছো লিকুইড নাইট্ৰজেন সহায় লৈ এই এমআৰআই স্ক্যানাৰটো প্ৰস্তুত কৰা হৈছে that is totally indigenous in nature ঠিক আছে
So the indigenously developed machine is characterized by several innovations, including avoiding reliance on scarcely available liquid helium, bottom-up software design, and customized hardware. Logote ami eblak export to koibo parom. Right? Bujisene enake we can link up the things. This will reduce the cost of scanning by 30%, right? Hetu 30% asolte decrease hoi jabo. Hetu eta bhal khobor. So helium is the most common used as coolant in large superconducting magnet power magnetic resonance imaging. ঠিক আছে যেটো MRI আমি কও. The Russian-Ukraine war has squeezed liquid helium supply, which is rippling effect on diagnostic facilities around the world, including India, thus unable to fully utilize their MRI scanners. Dekhise so medical jogot khonoto Ukraine Russian war eta dangor impact polaise, right? So what is MRI? Zeto magnetic resonance imaging hoy. MRI is a non-invasive medical imaging test that produces detailed images of almost every internal structure in human body, including organs, bones, and tissue. ঠিক আছে? So এই ক্ষেত্ৰত MRI বহুত important হয় আৰু MRI scanners create images of the body using large magnet and radio waves. ঠিক আছে? আৰু no radiation is produced during an MRI exam, unlike X-ray. ঠিক আছে? X-ray koile jenoka radiation black produce kora hoy. So MRI ক্ষেত্ৰত এনেকা কোনো ধৰণৰ radiation produce নকৰে ঠিক আছে আৰু আমাৰ ভাৰতত তৈয়াৰ হোৱা যেটো MRI হয় তাত নাইট্ৰজেন ইউজ কৰা হ'ব ঠিক আছে liquid nitrogen. Now moving forward, our next topic is taken from the Hindu, official languages of UN, and this particular topic is important from GS paper 3 plus GS paper 2 plus prelims of important হৈ পৰে ঠিক আছে সো কনটেক্সট টু কি হৈছে চাইনা আসলতে আমি যেহেতু বাসুদেবা কুটুম্বকম কৈ আছো ৰাইট এটো আমাৰ থিম হয় হে যেহেতু তাত অফিশিয়াল ল্যাঙ্গুৱেজত কেটামান হে ল্যাঙ্গুৱেজ ইউজ কৰিব পাৰে তাত বাসুদেবা কুটুম্বকম যেটো সংস্কৃত ওয়ার্ড হয় হেতু তাই ইউজ কৰিব নোৱাৰে ঠিক আছে সো হেবলা কথাকো দাঙি ধৰিছে অবজেক্ট কৰিছে চাইনাই ৰাইট বাট ইয়াতে আমাৰ ভাৰতৰ যিসকল officials আছে তেওঁলোকে ডিফেন্ড কৰিলে যে যিটো বাসুদেবা কুটুম্বকম আমি ইয়াতে কৈ আছো বাট অফিশিয়াল ডকুমেন্টছত আমি জাস্ট ওয়ান আৰ্থ ওয়ান ফ্যামিলি ওয়ান ফিউচাৰ এই ট্যাগটো হে ইউজ কৰি আছো ঠিক আছে সো হেতুতে যেটো চাইনাই অবজেক্ট কৰিছে তাতে ম্লান পৰি গৈছে অলৰাইট সো ইয়াৰ বিষয়ে আৰু অলপ যদি চাও ভালকে আমি গম পাম যে China has objected to use of non-UN language like Sanskrit in any of the G20 text being negotiated ঠিক আছে The Ministry of External Affairs said it uses only English version of the phrase one earth, one family, one future in its summary documents and outcome statements. ঠিক আছে? So official এইবিলাক documents আমাৰ ভাৰতে just one earth, one family, one future হে use কৰিছে বাকি আমি ইয়াতো বাসুদেবা কুটুম্বকম কৈছো ঠিক আছে চাইনা আৰু এটা অজুহাই বিচাৰি লৈ থাকে আৰু এইবিলাক কৰিবলৈ বাৰু যি কি নহওক So a particular topic to জৰিয়তে আমি official languages of UN বুজিবলৈ চেষ্টা কৰো প্ৰথমতে তো আমি গম পাব লাগিব যে UN কিটা হৈছে United Nations is a international organization কিটা ফাউন্ড কৰিছিলে in the year 1945 এটো সকলোৱে জানে So currently কিমান আছে 193 member state আছে and UN and its work are guided by the purpose and principles contained in the founding charter ঠিক আছে আৰু ইয়াতে multilingualism enables communication between UN linguistically and culturally diverse member states within the meeting rooms and halls of the UN. আৰু irony কি হৈছে India is 18% of the world's global population sustain কৰে ঠিক আছে সো ইয়াতে আমাৰ কোনো ধৰণৰ ল্যাঙ্গুৱেজ তাত নাই হয়নে সো ইটস হাই টাইম তেওঁলোকে অকমান নতুন ফৰ্ম ব্লাক কিছুমান লৈ আনক হে আগৰ 20th century বস্তুবোৰ আনি থলে নহব ৰাইট আজি আমি পালো 2023 so yet our language include koribo lage right so by promoting tolerance multilingualism also ensures increased participation of all member states in the organization work as well as greater effectiveness better outcomes and more involvement ঠিক আছে so there are 6 official languages of UN eto monot thoi dibo ঠিক আছে prelims perspective important hoy ki Arabic Chinese English French Russia আৰু Spanish ঠিক আছে
এইকেইখন হৈ পৰিছে এইকেইটা হৈ পৰিছে আচলতে অফিচিয়েল ল্যাঙ্গুৱেজ অফ UN আৰু the correct interpretation and translation of 6 languages is both spoken and written form is very important to work of the organization because it enables the clear and concise communication on issue of global importance ঠিক আছে all right এইকেইটা হৈ পৰিছে দেখিছেনে ইংলিশ আৰবিক চাইনিজ স্প্যানিশ ৰাছিয়া ফ্ৰেঞ্চ এইকেইটা মনত থৈ দিব ঠিক আছে কাৰণ ক'ব নোৱাৰি পঢ়ি দিব পাৰে স্পেশালি UPSC all right so based on this particular topic at a prelims practice question ana hoise kindly question to attempt koribo aru tolot comment section janabole napahoibo moving forward our last topic is taken from the Hindu Red Sea and this particular topic is important from prelims perspective so current news to hoise more than 3000 United States military personnel have arrived in the Red Sea abroad to worship after tank sieges by Iran ঠিক আছে সো এই ক্ষেত্ৰত ৰেড সিৰ কথা উল্লেখ কৰা হৈছে আৰু আমি দেখিছো UPSC ত বিশেষকৈ বহুত প্লেसेस ৰিলেটেড প্ৰশ্ন সুধিছে ঠিক আছে সো আমি বুজিবলৈ চেষ্টা কৰিম ৰেড সি কথা সো ৰেড সি ইজ সিচুৱেটেড বিটুইন আফ্ৰিকা ঠিক আছে তাত ইজিপ্ট সুদান এৰিট্ৰিয়া and the Arabian Peninsula য'ত Saudi Arabia আৰু Yemen আছে ঠিক আছে it is a part of the Great Rift Valley The northern portion of the Red Sea is bifurcated by Sinai Peninsula into Gulf of Aqaba and Gulf of Suez. Eblag important day. Enoka dhono GT hudi dia basically statement wise where it is connected to the Mediterranean Sea via the famous Suez Canal. ठीक है से? The Red Sea is linked with the Gulf of Aden and Arabian Sea by the Straits of Bab el-Mandeb. The Red Sea contains some of the world's hottest and saltiest seawater. With its connection to the Mediterranean Sea via Suez Canal, it is one of the most heavily traveled waterways in the world, carrying maritime traffic between Europe and Asia. ठीक है so यहाँ पर बहुत trade activities हो रखे बहुत के लिए busiest है ठीक है its name is derived from the color changes observation in the waters. Normally, the Red Sea is an intense blue-green, right? So tarpai naam to poise Red Sea. Sometimes it is populated by extensive bloom of the algae. Ito to mo pronounce koibo in rhyme. Trichodesmium erythraeum. ঠিক আছে turn the sea a reddish brown color. ঠিক আছে so he kan Red Sea porise. Ita with the help of map ami sabole chesta koru. Ya dekhisen etu African continent hoy. Aru ya Asia hoy jo Saudi Arabia ase and that is Red Sea. ঠিক আছে ইয়াতে ইজৰাইল আছে দেখিব ৰাইট ইয়াত অকমান বুজিবলে অসুবিধা পালেও আমি ওয়ার্ল্ড ম্যাপ অফ যদি চাও ইটস ৰেড সি ৰাইট হিয়াৰ দেখিছেনে এইখন আমাৰ মৰমৰ ভাৰত সো এনেকে আপোনালোকে ভিজুৱেলাইজ কৰি ল'ব পাৰে ঠিক আছে এফালে সাউদি আৰবিয়া ইটো সাইডে আছে আৰু এফালে আফ্ৰিকা এণ্ড আদাৰ সাচ কান্ট্ৰিজ আৰ হিয়াৰ ৰাইট So, এবছৰ UPSC বহুত সুধিছে প্লেसेस ৰিলেটেড যিমানখিনি মেনশনত আছে সো এই ক্ষেত্ৰত এইবিলাক চাই লোৱাটো ভাল ঠিক আছে আৰু এইখিনতে আমাৰ আজি সেশনটো সমাপ্ত হ'ল থ্যাংক ইউ ফৰ ওয়াচিং দিস ভিডিও আৰু আপোনালোকৰ যদি কিবা ডাউট আছে বা ফিডবেক দিব লগা আছে কাইলৈ আমাক কমেন্ট সেকশন দিবলে নাপাহৰিব টিল দেন বাই বাই